नमस्कार, ये भिडिओ जुगे एल पी और यू पी जिस अनलाइन आवेदन टेट उत्तीर्ण चाकुरीबा प्रस्तुत कर भिडिओ मैं विशेषको कम कि कथा गुरुत्व दी लगे यार कम्पनी इन्स्ट्रक्शन कि आसे सीमते अपने काम अनलाइन कर आगत यह कथा नजानी अपना असुविधा पड़े विशेषको भिडिओ मैं जीखि कथा कम आपके स्क्रीन में देखिसे गवर्नमेंट अफ आसाम डायरेक्टरेट अफ एलिमेंटरी एडुकेशन और यह आपको मैं स्क्रीन में देखाई दी जो अपने क्या असुविधा पड़े तेहले तीनटा कन्टेक्ट नम्बर देखी से 6026709961 और 6026709962 और 6026709963 এইকেইটা নাম্বাৰত আপোনালোকে সহায়ৰ বাবে ফোন কৰিব পাৰিব পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজাৰ ভিতৰত তাৰ পিছত আপোনালোকে কেনেকৈ এপ্লাই কৰিব অৱশ্যে আপোনালোকে যেটো আগতে এপ্লাই কৰিছিলে সেইকাৰণে বহুতে হয়তো অসুবিধা নেপাম বুলি ভাবিছে কিন্তু দুই এটা নিয়ম সালসলনি হৈছে সেইকাৰণে এই ভিডিঅটো চোৱাটো আপোনালোকৰ কাৰণে খুবেই প্ৰয়োজন এটা মই অলপ চমুকৈ কৈ যাম এক নম্বৰ পইণ্টত আছে আপোনালোকে ডি আসাম যি অফিচিয়েল ৱেবছাইট আছে di.assam.gov.in তাত গৈ পেলাই এপ্লাই নাউট ক্লিক কৰিব সেইখিনি হ'ব তাৰপৰা দুই নম্বৰত আছে গোটেই ডিটেইলছখিনি ৰেজিষ্টাৰ কৰিবলৈ কৈছে যদিহে আপুনি নতুনকৈ আবেদন কৰিব বিচাৰিছে নতুন তথ্য পাতি দি পেলাই আপোনালোকে আবেদন কৰিব যদিহে আগতে এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে আগতে মানে আপোনালোকে এই 28 আগষ্টত যি নিযুক্তি হৈ গৈছে সেই সময়ৰ অনলাইনৰ কথা কোৱা নাই বৰ্তমান সময়ত যদি আপুনি এবাৰ অনলাইন কৰিছে সেইসকলে লগ ইন কৰিলেই হ'ল এবাৰ মানে ৰেজিষ্ট্ৰেশ্যন কৰাসকলে যদি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে আপোনালোকে ডিটেইলছ দি পেলাই নিউ এপ্লিকেণ্ট হিচাপে আপোনালোকে ক্লিক কৰিব লাগিব ঠিক আছে নেক্সট তিনি নম্বৰ পইণ্টত আছে যে আপুনি আবেদন কৰাৰ আগত গোটেইখিনি মানে তাৰ ক্ৰাইটেৰিয়াখিনি পঢ়ি লৈ পেলাই মানে বুজি ল'ব লাগিব তাতে প্ৰথমতে ইনষ্ট্ৰাকশ্যনখিনি থাকিব চাৰি নম্বৰত আছে ফাইনেল ছাবমিছনৰ আগত আপোনালোকে গোটেই বস্তুখিনি ভালকৈ চাই ল'ব লাগিছে ইয়াত কি কৈছে চাওক বিফৰ ফাইনেল ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন ফৰ্ম ৰিড দ্য ডিক্লেৰেশ্যন গিভন অন দ্য ৱেবছাইট কেয়াৰফুলি এণ্ড গিভন ইয়'ৰ কনচেণ্ট অন ইট ফেইলিং হুইচ ইউ উইল নট বি এবল টু কমপ্লিট ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন চ' ইউ মাষ্ট চেক দ্য ইনফৰ্মেশ্যন ডিটেইলছ কেয়াৰফুলি বিফৰ ফাইনেল ছাবমিছন অফ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম গতিকে আপুনি ফাইনেল ছাবমিছন কৰাৰ আগত কিন্তু গোটেই কথাখিনি তন্ন তন্নকৈ পঢ়ি চাব খৰধৰ কৰি আপুনি কেতিয়াও ফাইনেল ছাবমিছন নকৰিব আৰু ফাইনেল ছাবমিছন কৰাৰ পিছত আপোনাৰ যদি কিবা তথ্য ভুল হৈ যায় তেতিয়াহ'লে সেইখিনি শুধৰাৰ কোনো অপশ্যন নাই তাৰপিছতে মই পাঁচ নম্বৰ পইণ্টত ক'ম নেক্সট মই পেজলৈ গৈছোঁ নেক্সটত আছে পাঁচ নম্বৰত কি আছে চাওঁ আপোনালোকে স্ক্ৰীনত চাই যাওক মই যিমান পাৰি ডাঙৰকৈ দেখাই দিছোঁ পাঁচ নম্বৰ পইণ্টত আছে ইফ এ কেণ্ডিডেট ছাবমিটছ মোৰ দেন ওৱান ৰেজিষ্ট্ৰেশ্যন পেজ his or her candidature shall be liable to cancel and deferred for future examination no communication will be sent on this regard jodi ejon candidate ebard koi odhik mane registration kore tetia hole teo candidature tu batil hobo boli koise aru bhabishyate porikhar pora teo baron hobo mane tet porikha dibole nidibo enu eta kotha bujhaise a kono dhoroner jogajog teo loi pothwa no hoy etia এই ক্ষেত্ৰত বহুতে সন্দেহত পৰিছে যে দুবাৰ ৰেজিষ্ট্ৰেশ্যন মানে কেনেকুৱা এতিয়া দুবাৰ ৰেজিষ্ট্ৰেশ্যন মানে আপুনি এল পিৰ কাৰণে যদি এপ্লাই কৰিব দুবাৰ এল পিৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব বা ইউ পিৰ কাৰণে যদি কৰে দুবাৰ ইউ পিৰ কাৰণে নোৱাৰিব কথাটো সেইটো মানে এল পি আৰু ইউ পিৰ কাৰণে আপুনি পৃথক পৃথককৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু কিন্তু এবাৰত কিন্তু আপোনালোকে ধৰি লওক এতিয়া ডিষ্ট্ৰিক্টৰ কোনো কথা নাই আপোনালোকে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব নালাগে বহুতে সুধি আছে যে কোন ডিষ্ট্ৰিক্টত এপ্লাই কৰিম ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি লিষ্ট ওলোৱা নাই সেইখিনি আপোনালোকে এতিয়া চিন্তা কৰিব নালাগে এতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপুনি প্ৰথমতে এল পি বা ইউ পি ছিলেক্ট কৰিব লাগিব আৰু এই বিষয়ে মই ইতিপূৰ্বে এটা ভিডিঅ' মই ডেমো ভিডিঅ' এটা দেখুৱাইছিলোঁ তাতে কি কোন পেজৰ পিছত কোন পেজ ওলাব গোটেইখিনি ক'লোঁ আজি মই কমন ইনষ্ট্ৰাকশ্যনবিলাক ক'লোঁ কমন ইনষ্ট্ৰাকশ্যনকেইটাই আপোনালোকক সহায় কৰিব নেক্সট হ'ল কি যে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰিলে ধৰক কৰি গৈ থাকোঁতে আপোনালোকে ছাবমিট কৰা নাই কিবা এটা তথ্য ভুল হ'ল তেতিয়া সেইটো আপুনি ছাবমিট নকৰা পৰ্যন্ত সেইটো ৰেজিষ্ট্ৰেশ্যন কৰা নহ'ব আপুনি ছাবমিট কৰিব লাগিব ছাবমিট কৰিলেহে আচলতে সেইটো ৰেজিষ্ট্ৰেশ্যন ফিল আপ কৰা হয় প্ৰথম পৰ্যায়ত আপুনি ডাটাখিনি দি কিবা কৰি চাইছিলে কৰি চাওঁতে যদি আপোনাৰ ভুল হ'ল আপুনি যদি শুধৰণি পাৰিলে কৰিবলৈ চেষ্টা কৰিব যদি শুধৰণি কৰিব পৰা নাই কিন্তু ছাবমিট হঠাতে কৰি নিদিব বাৰে প্ৰতি আপুনি চাই ল'ব ক'তো যাতে একো ভুল নোহোৱাকৈ আপোনাৰ তথ্যখিনি হৈছে আৰু পৰাপক্ষত আপুনি এবাৰতে ছাবমিট কৰিবলৈ চাব কাৰণ এল পিৰ কাৰণে বা ইউ পিৰ কাৰণে বাৰে বাৰে কৰাটো আপুনি কৰাটো কেতিয়াও ভাল নহয় গতিকে আপুনি পৰাপক্ষত গোটেই কথাখিনি কি কি দৰকাৰ হয় সেই কথাখিনি এক্সট্ৰা বহীত আপুনি লিখি ল'ব যাতে তাৰ পৰা চাই চাই ক'ব পাৰে নহ'লে অনলাইন চেণ্টাৰত গৈ আপুনি কি হ'ব কোনোবা এটা তথ্য বিচাৰিব আপুনি খুচৰি মুচৰি চাওঁতে মেলোতে সময়টো গুচি যায় আপুনি আগতীয়াকৈ যদি ডাটাখিনি লিখি ৰাখে আপুনি ধৰি লওক হায়াৰ ছেকেণ্ডেৰী কিমান চনত পাছ কৰিছিল পাৰ্চেণ্টেজ কিমান ৰোল নং কিমান তেনেকৈ ডিগ্ৰী কেতিয়া কি
কথা গোটেই তথ্য পাতি যিখিনি লাগে সেইখিনি যদি আপুনি আগতীয়াকৈ লিখি মেলি থয় টেটৰ ডি এল এডৰ বা বি এডৰ গোটেইখিনি তেতিয়া আপোনাৰ সুবিধা হয়। ঘৰতে পাৰ্চেণ্টেজ উলিয়াই থ'লে, পইণ্টলৈকে উলিয়াই থ'লে, তাৰিখ যিকেইটা লাগে মানে গোটেইখিনি আপোনাৰ এখন এটা ফৰ্মেটত লিখি ৰাখিব। আৰু এডভাৰটাইজটো দিয়া আছে, এডভাৰটাইজত আপোনাৰ কি কি তথ্য দৰকাৰ সেইখিনি দিয়া আছে, আপুনি তাৰপৰা চাই ল'ব, ঠিক আছে। নেক্সট 6 নম্বৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ইয়'ৰ স্কেন পাছপোৰ্ট ফটো শ্বুড বি উইদিন 150x200 pixels ইন চাইজ। আপোনাৰ যিখন পাছপোৰ্ট ফটো আপলোড কৰিব লাগিব তাৰ এটা নিৰ্দিষ্ট জোখ আছে, 150x200 pixels, এইটো পিক্সেলৰ জোখ, যিবোৰে কম্পিউটাৰ জানে জানে। আৰু বহুত অলপ কম জনা কম্পিউটাৰ চেণ্টাৰত আপোনালোকে কামটো নকৰিব, আগতে অভিজ্ঞতা থকা চেণ্টাৰতহে কামটো কৰিব, কাৰণ বহুতে পিক্সেলৰ জোখবিলাক নাজানিব পাৰে। আৰু শ্বুড বি লেছ দেন 100 KB এণ্ড মোৰ দেন 19 KB, 19 KBতকৈ বেছি কিন্তু 100 KBতকৈ কম হ'ব লাগিব, এইটো কৈছে তাৰ যিটো চাইজটো। 100 KBতকৈ কম বুলি কওঁতে আপুনি 70ৰ আশে পাশে KB ৰাখিব, তেতিয়া ফটোখন ভাল হয়। মানে একেবাৰে ধৰি লওক 20-25 KBমান কৰিলে, ইয়াতে কৈছে যে 19 KBতকৈ বেছি হ'ব লাগিব আৰু 100 KBতকৈ কম, কিন্তু আপুনি 20 বা 22 KBমান কৰিলে কি হয়, ফটোখন অলপ অস্পষ্ট হয়, মানে বৰ বেছি ভাল নহয়। তাৰোপৰি আপোনাৰ ফটোৰ কোৱালিটিটোৰ ওপৰতো নিৰ্ভৰ কৰিব, গতিকে আপুনি KBটো অকণমান বঢ়াবলৈ চাব, মানে ইমান 100 KBটো পাৰ কৰিব নোৱাৰে, হ'লেও ধৰি লওক 70, 80 বা 90 এনেকুৱা KB কৰিলে একো প্ৰব্লেম নাই। নেক্সট আৰু যিটো আপোনাৰ ছিগনেচাৰ, ছিগনেচাৰটো কেইটামান ৰুল আছে, ছিগনেচাৰটোৰ কথা মই পিছত কৈছোঁ। সেইটো হ'ল যে আপোনাৰ ফটোখনৰ কথা কৈ লৈছোঁ, স্কেন কপি এপ্লিকেণ্ট ৰিচেণ্ট ফটোগ্ৰাফ, কি কি কথা আছে চব ফটোগ্ৰাফত ফৰ্মেলৰ হ'ব লাগিব, আপোনাৰ ড্ৰেছ পাতিবিলাক ফৰ্মেল বুজি পাইছে চাগে, ফৰ্মেল ড্ৰেছত হ'ব লাগিব, যিকোনো জাক জমকীয়া কাপোৰ কানি পিন্ধি পেলাই নহয়, আপোনাৰ সাধাৰণতে আমাৰ স্কুল কলেজত যেনেকৈ আমি ফৰ্মেল ড্ৰেছত শিক্ষকসকল যায় তেনেধৰণৰ, আপুনি শিক্ষক হিচাপে ধৰি লওক ফৰ্মেল ড্ৰেছত ফটোখন মাৰিব। ফটোগ্ৰাফ মাষ্ট বি পাছপোৰ্ট হ'ব লাগিব, কালাৰ চাইজ হ'ব লাগিব, ব্লেক এণ্ড হোৱাইট হ'লে নহ'ব। আৰু ফুল ফেচ ডাইৰেক্টলি ভিউ ডাইৰেক্টলি ফেচিং দ্য কেমেৰা, আপুনি বেকাকৈ থাকিলে নহ'ব, একদম কেমেৰাটোলৈ চাই থকা হ'ব লাগিব, মানে বুজি পাইছে, কেমেৰাটোলৈ চাই পেলাই মৰা ফটো হ'ব লাগিব, গতিকে ফটোখন মানে যিমান পাৰি কেমেৰা ফালে পোন কৰা আৰু ভাল হ'ব লাগিব। নেক্সট লিখিছে ফটোগ্ৰাফ শ্বুড নো হেভ নো শ্বেডোজ এণ্ড ৰেড আইজ, গতিকে ৰেড আইজ থাকিব লাগিব ফটোগ্ৰাফখনত, চকুকেইটা যদি ৰঙা পৰি থাকে তো সেইটো নহ'ব, আৰু ছাঁ পৰি থাকিলেও নহ'ব, গতিকে ফটো কোৱালিটিটো ভাল হ'ব লাগিব। আৰু ফটো ফৰ্মেট শ্বুড বি JPG অনলি, গতিকে এনেই কিবাকিবি চাইজত হ'লে নহ'ব, এইটো প্ৰায়বিলাকে গমেই পায় JPG ফৰ্মেটত হ'ব লাগিব। নেক্সট ছিগনেচাৰটোৰ কথা কৈছে, ছিগনেচাৰটো আপোনাৰ কেনেকুৱা হ'ব লাগিব, ব্লেক ইংকত হ'ব লাগিব, এপ্লিকেণ্ট শ্বুড ছাইন উইথ ব্লেক ইংক অন এ হোৱাইট পেপাৰ এণ্ড গেট দ্য ছিগনেচাৰ স্কেন, মানে বগা কাগজ এখনত, আপুনি বগা কাগজ মানে পাৰিলে A4 কাগজ এখনত বা তেনেকুৱা, তাৰপৰা জেৰক্স কৰা যিবিলাক কাগজ তেনেকুৱা কাগজ এখনত আপুনি ছিগনেচাৰটো কৰিব, আৰু ক'লা চিয়াঁহীৰ মানে কলমেই কৰিব, ব্লেক ইংকে, বুজি পাইছে। তাৰপিছত সেইটো স্কেন কৰিলে তেতিয়া খুব ধুনীয়াকৈ আহে, বহুতে কি কয় চাইজটো মিলাব নাজানে, পিছত গৈ আপলোড কৰোঁতে ছিগনেচাৰটো এটুকুৱা আহে উঠে এটুকুৱা নুঠে, এইবিলাক কম্পিউটাৰ চেণ্টাৰ ভুলৰ কাৰণে হয়, আৰু আমাৰ কেণ্ডিডেটবিলাকেও এই কথাবিলাক বৰ গুৰুত্ব নিদিয়ে, সেইকাৰণে কি হয় যধে মধে আপলোড কৰাৰ পিছত পিছত গৈ চিন্তা কৰি থাকে যে মোৰ এইটো ভুল হ'ল, মোৰ ছিগনেচাৰটো এটুকুৰা থাকি গ'ল, ফটোখন নুঠিলে ভালকৈ, এই কথাবোৰ পিছত কৰিবলৈ নুঠাব, আগতীয়াকৈ আপোনালোক সতৰ্ক হ'ব। মোৰ এই ভিডিঅ'টো আপোনালোকে এবাৰত যদি বুজিবলৈ অসুবিধা হয় বাৰে বাৰে চাব, কিন্তু কথাটো ক্লিয়াৰকৈ বুজি লৈ যাব, আপুনি যিমানে জানিব সিমানে আপোনাৰ সুবিধা হ'ব, কম্পিউটাৰ চেণ্টাৰবোৰত যাতে কিবা ভুল কৰিলেও আপোনাৰ আপুনি শুধৰাই দিব পাৰে, কথাখিনি সতৰ্কভাৱে আপুনি কৈ যাব পাৰে। দ্য ছিগনেচাৰ মাষ্ট বি ছাইন অনলি বাই দ্য এপ্লিকেণ্ট নট বাই এনি আদাৰ পাৰ্চন, মানে অন্য লোকেও ছিগনেচাৰ কৰিলে নহ'ব, কিন্তু ছিগনেচাৰটো নিজৰ হ'ব লাগিব কেণ্ডিডেটৰ, দেই সেইটো বৰ দৰকাৰী কথা। ছিগনেচাৰটো চাইজটো হ'ল 49 KB আৰু মিনিমাম হ'ল 10 KB, মানে মেক্সিমাম চাইজটো হ'ল 49 KB আৰু মিনিমাম চাইজটো 10 KB, এইটো খুব গুৰুত্বপূৰ্ণ। ফটোৰ ক্ষেত্ৰতো তেনেকৈ আপোনালোকে গম পালে যে ফটোৰ ক্ষেত্ৰতো এটা চাইজ দিছে 19 KBৰ পৰা 100 KBৰ ভিতৰত হ'ব লাগিব, 19 KBৰ পৰা 100 KBৰ ভিতৰত পাছপোৰ্ট, আৰু চহীটো কিন্তু 10 KBৰ পৰা 49 KB, 10 KBৰ পৰা মেক্সিমাম চাইজটো হৈছে 49 KB, আৰু পিক্সেলটো হ'ল 50x200 pixels ইন চাইজ, ঠিক আছে। আৰু স্কেন ছিগনেচাৰ ফৰ্মেট শ্বুড বি JPG বা JPEG অনলি, এইকেইটাই হ'ল মূল কথা। আৰু আপোনালোকে এইখিনি ডকুমেণ্ট, এইখিনি কথাই মূলতঃ, তাৰপিছত আপোনালোকৰ যিখিনি ডকুমেণ্টছ আপলোড কৰিব সেই ডকুমেণ্টছখিনি গুৰুত্ব দিব কি, এতিয়া নতুনকৈ এটা দিছে যে ডিগ্ৰীৰ যদি আপোনালোকে ডকুমেণ্টছখিনি আপলোড কৰে তেতিয়াহ'লে গোটেই মাৰ্কশ্বিটবিলাক ছিংগুল PDFত কৰিবলৈ এতিয়া ইনষ্ট্ৰাকশ্যন আহিছে। আৰু এই কথাটোৱে অনলাইনত এতিয়া অহা কথা বুলিয়েই নহয়, এইটো মই আগৰ পৰাই মই এইটো সকলোকে জনাই আছিলোঁ যে আপোনালোকে এটা PDFত বস্তুখিনি বনাব, এটা PDF মানে বুজি লওক কথাটো, যে ডিগ্ৰীৰ এটা PDF, হায়াৰ ছেকেণ্ডেৰীৰ এটা PDF, মানে হায়াৰ ছেকেণ্ডেৰী PDFৰ লগত ডিগ্ৰীৰ PDFটো সম্পৰ্ক নাই, হায়াৰ ছেকেণ্ডেৰী PDF মানে এটা ফাইল হয়, ফাইলটো আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ
পিডিএফ ফাইলটো অপেন কৰাৰ লগে লগে হায়াৰ ছেকেণ্ডেৰী আপোনাৰ মাৰ্কশ্বিট চাৰ্টিফিকেটবোৰ ওলাই যাব। আপোনাৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট ধৰক এখন, তাৰপৰা চাৰ্টিফিকেট এখন, এই দুটা ফাইল দুখন কাগজ ওলাই গ'ল। যদি আপুনি বেটাৰমেন দিছে তেতিয়া বেটাৰমেনখনো লগত দি দিব, বেটাৰমেনৰ বেলেগকৈ চাৰ্টিফিকেট নাথাকে। গতিকে বেটাৰমেনৰ মাৰ্কশ্বিট দুখন হ'ল, আগৰ হায়াৰ ছেকেণ্ডেৰীখন হ'ল আৰু চাৰ্টিফিকেটখন হ'ল, এই তিনিটা ডকুমেণ্টছ হৈ গ'ল। সেইটো হায়াৰ ছেকেণ্ডেৰীৰ এটা পিডিএফ, আকৌ ডিগ্ৰীৰ আপুনি এক্সট্ৰাকৈ এটা পিডিএফ বনাব। ডিগ্ৰীৰ মানে আপুনি মাৰ্কশ্বিট চাৰ্টিফিকেট, মাৰ্কশ্বিট বুলি কওঁতে আপুনি আটাইকেইটা ছেমিষ্টাৰৰ তিনিটা চাৰিটা যেইখন হয় আপোনাৰ, কাৰোবাৰ হয়তো এখন হৈছে, কাৰোবাৰ হয়তো দুখন হৈছে, সকলোৰে বেলেগ বেলেগ নহয় জানো, এতিয়া কাৰ কেইখন আছে প্ৰত্যেকৰে বেলেগ বেলেগ। গতিকে মুঠতে কথা হ'ল, শেহতীয়া নীতিটো এইটোৱে যে ডিগ্ৰীৰ আটাইকেইখন মাৰ্কশ্বিট আপুনি চাৰিটা ছেমিষ্টাৰ, ছটা ছেমিষ্টাৰ, মুঠতে আপোনাৰ ছেমিষ্টাৰৰ প্ৰতি যদি আছে, ছেমিষ্টাৰৰ প্ৰতি আপুনি আটাইকেইটা ডকুমেণ্টছ এটা মানে ছিংগুল পিডিএফত আপোনালোকে মানে আপলোড কৰিব। আৰু সাধাৰণতে 1 MBতকৈ বেছি হ'ব নালাগে পিডিএফ ফাইলবিলাক। 1 MBৰ তলত মানে আপুনি 900-950 ইমানমান KB কৰিব। 1 MBৰ তলত, 1 MBৰ তলত বুলি কওঁতে একেবাৰে সৰু নকৰিব, তাৰমানে বস্তুখিনি বৰ অস্পষ্ট হৈ যায় ডকুমেণ্টছখিনি। গতিকে 1 MBৰ ওচৰা চুৰি কৰিব, আৰু এইখিনি কম্পিউটাৰ য'ত কৰে অভিজ্ঞতা থকা জেগাত কৰিব। কিন্তু অভিজ্ঞতা মানে এনেকুৱা, আগতে যদি ভুলকৈ কৰি থৈছে তেওঁতো ভুলকৈ আকৌ কৰিব, গতিকে সেইটো নহয়, আপুনি কথাবোৰ জানিব লাগিব ক্লিয়াৰকৈ। ছিংগুল PDF নিজে নিশ্চয় বুজি পাইছে কথাটো, বহুতে এইটো ক্ষেত্ৰত অলপ অসুবিধা হৈ আছে, কি ছিংগুল PDF। গতিকে এনেকুৱা বাৰাবাতি ভুল কৰি নাথাকিব আপোনালোকে, PDF ফাইলকেইটা আপোনালোকে আগতীয়াকৈ বনাই লওক, কিন্তু লৰালৈকে আপোনালোকে ছাবমিট কৰি নিদিব। আপোনালোকে দৰকাৰ হ'লে প্ৰথম এদিন ফাইলখিনি ছাবমিট কৰক, মানে PDFত বনাই লৈ মেলি সাজু কৰক, ফটোখন, ছিগনেচাৰ, বাকী গোটেই ডকুমেণ্টছবোৰ আপোনালোকে PDF কৰক। যদি আগতে কৰি থৈছে সেইটো দিগদাৰ নাই, তথাপি সব চেক কৰিব। তাৰপিছত আপোনালোকৰ আপলোড কৰোঁতে বৰ বেছি সময় নালাগে, কিন্তু বস্তুখিনি শুদ্ধভাৱে প্ৰস্তুত কৰোঁতে সময় লাগিব। আজি মই দৰকাৰী কথাবোৰ ক'লোঁ, ইয়াৰ পিছতো আপোনালোকৰ কিবাকিবি নানা প্ৰশ্ন থাকিব পাৰে, যথেষ্ট প্ৰশ্ন সুধি আছে, মই চবৰে উত্তৰ দিব পৰা নাই, হ'লেও মই আপোনালোকৰ কমেণ্টবোৰ পঢ়ি আছোঁ। আপোনালোকে দৰকাৰী কিবা সমস্যা যদি সন্মুখীন হৈছে কমেণ্ট ছেকশ্যনত লিখিব। আৰু মই ভাবিছোঁ এই ভিডিঅ'টোৰ যোগেদি যিখিনি কথা মই ক'লোঁ, আপোনালোকে আপোনালোকৰ সুবিধাৰ বাবে ভিডিঅ'টো বাৰে বাৰে চাব, এই কথাখিনি আপোনাৰ মুখস্থ হৈ থাকিব লাগিব অনৰ্গল, কোনটো পইণ্টৰ পিছত কোনটো পইণ্ট আপুনি যাতে গোটেই কথাখিনি ক্লিয়াৰ জানে। কাৰণ এটা চাকৰিৰ কথা হয়, গতিকে চাকৰিটো পোৱাৰ ক্ষেত্ৰত আপুনি অকণমান কষ্ট কৰিব লাগিব। মই আপোনালোকক যিটো সহায় কৰি আছোঁ ইউটিউবৰ মাধ্যমে, আপোনালোকৰ নিজৰ সুবিধাৰ কাৰণে, আপোনালোকৰ ভৱিষ্যতটো উজ্জ্বল হোৱাৰ কাৰণে, আপোনালোকে যাতে চাকৰি এটা পোৱাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয়, সকলো প্ৰকাৰে যাতে সকলো দিশৰ পৰা সুবিধা হয়, মই যিমান পাৰি দিহা পৰামৰ্শ দি আছোঁ। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। ভিডিঅ'টো কেনে পালে, ভাল পালে নাই? যদি ভাল পাইছে লাইক এটা নিশ্চয় কৰিব, আৰু যদিহে চেনেলটো ছাবস্ক্রাইব কৰা নাই, জানি নহয় ছাবস্ক্রাইব কৰিব লাগে, আৰু বেল আইকনটো টিপি তাত কাষতে যিটো অল অপশ্যন ওলায়, অল অপশ্যনটোত এবাৰ হ'লে কিন্তু ছিলেক্ট কৰি থ'ব, যাতে মই ভিডিঅ' দিয়াৰ লগে লগে পাবলৈ সক্ষম হয়। তাৰোপৰি এটা কথা কওঁ, মই দিনটোত যিহেতু বাৰে বাৰে ভিডিঅ' দিয়েই থাকোঁ, আপোনালোকে মোৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন নাপালেও ইউটিউবত কুমাৰ বসন্ত আসাম বুলি চাৰ্চ কৰিব, চাৰ্চ কৰিলে মোৰ সেইটোৱে ভিডিঅ'বোৰ পাই যাব। তাৰোপৰিও আপোনালোকে এটা কাম কৰিব, মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত কুমাৰ বসন্তৰ অফিচিয়েল যিটো ৱেবছাইট kumarbasanta.com, আপোনালোকৰ তাৰ লিংকটো দি থৈছোঁ। আপোনালোকে ৱেবছাইটত ডাইৰেক্ট বিচাৰিলে নাপাব, আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই যিটো দি থৈছোঁ লিংকটো, সেই লিংকত এবাৰ ক্লিক কৰিব, তেতিয়া ৱেবছাইটটো অপেন হৈ যাব। তাৰে ব্লগ অপশ্যনটোলৈ গৈ আপোনালোকে শেহতীয়া কিছুমান ডকুমেণ্টছ মই তাত আপলোড কৰি থওঁ, ডকুমেণ্টছখিনি চাব পাৰিব। তাৰোপৰিও আপোনালোকৰ সুবিধাৰ্থে ফেচবুকত এটা মোৰ পেজ আছে, কুমাৰ বসন্ত লাইভ, আকৌ কৈছোঁ কুমাৰ বসন্ত লাইভ বুলি এটা আপোনালোকে চাৰ্চ কৰিব, কুমাৰ বসন্ত LIVE, তেনেকৈ চাৰ্চ কৰিলে মোৰ পেজটো পাই যাব। পেজটো পোৱাৰ পিছত আপোনালোকে তাতে চাব, মই কিছুমান দৰকাৰী ডকুমেণ্টছ তাত আপলোড কৰি থৈছোঁ, গতিকে সেই ডকুমেণ্টছখিনি আপোনালোকে তাৰপৰা চাবলৈ বেছি সুবিধা হ'ব বুলি আপোনালোকক মই সেই সুবিধাটো কৰিছোঁ। কিন্তু ফেচবুকৰ সেই পেজটো কিন্তু আপোনালোকে লাইক কৰি থ'ব, তেতিয়া মই কিবা আপলোড কৰাৰ লগে লগে আপোনালোকে ফেচবুকত ন'টিফিকেশ্যন পাই যাব। আপোনালোকৰ সহায়ৰ কাৰণে কুমাৰ বসন্ত আসামৰ ফালৰ পৰা যিমান পাৰি চেষ্টা কৰি থকা হৈছে। আশা কৰোঁ আপোনালোকে পৰৱৰ্তী ভিডিঅ'ত আকৌ যিখিনি কথা ক'ম আপোনালোকে আন্তৰিকতাৰে ল'ব, আৰু এইটো ভিডিঅ'ৰ কথাখিনি যদি বুজাত কিবা অসুবিধা হৈছে বাৰে বাৰে চাওক, আৰু কিবা ক'বলগীয়া থাকিলে কমেণ্ট ছেকশ্যনত লিখিব। জয় অসম, ধন্যবাদ।